আজি ভাবিলোঁ অলপ জয়সাগৰৰ ফালে ফুৰিবলৈ ওলাই যাওঁ। গতিকে আমাৰ গাঁৱৰ যিটো বেয়া ৰাস্তাৰ মাজে লাহে লাহে আহি মই পালোহি প্ৰান্তিকাহঁতৰ ঘৰ, আৰু এইক লগত লৈ পানি আমি ওলালোঁ জয়সাগৰ অভিমুখে। আজি হয়তো বতৰ দাৰিৰ বাবেই ৰাস্তাত গাড়ী একেবাৰে কম, গতিকে আমাৰো ভাল হ'ল সোনকালে যাবৰ কাৰণে। আমি বৰ্তমান আহি পালোহি জয়সাগৰ পুখুৰী পাৰত থকা স্বৰ্গদেউ ৰুদ্ৰসিংহৰ উদ্যান, আৰু উদ্যানৰ ভিতৰত কি কি আছে সকলো চাবৰ বাবে মোৰ ইউটিউব চেনেলটোত ছাবস্ক্ৰাইব কৰক, আৰু ইউটিউব চেনেলত সকলো ভিডিঅ' দিয়া থাকিব।